জীবন আছে তোমার, কিন্তু কিয় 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 তুমি বাঁচিল না এই ভূত পেতর সহস্রে ভিক্ষাৰী শংকৰ কথা এনে কথা কিয়
নাথ আপুনি মোৰ প্ৰাণৰ সেবিকা মই তজুপ্ৰদ পংকজৰ অজানিতে অভাগে কৰিছোঁ যদি কিবা অপৰাধ ক্ষমা কৰক প্ৰভু ক্ষমা কৰক মোক নহয় নহয় দেৱী হীন মানুহৰ দহিতা তুমি মেনকাৰ হৃদয়ৰ অমূল্য ৰতন আৰু মই কাল সৰ্পজাৰ কণ্ঠে আভৰণ শুক্ল কেশ ৰুক্ষ জটাধাৰে হীৰৰ ভূষণ রাক্ষস স্বর্ণধারী এই ভিক্ষারী শঙ্করে পাও যদিহে তুমি হেন অমূল্য রতন পারিন জানু সযত্নে রাখিব তাকে ভিক্ষারীর জুলুঙাত ভরায় দাসীকার পরীক্ষা নকরিব ভোলানাথ দাসী তিলকীৰ চৰণ ধৰি এনে নিষ্ঠুৰ বাক্যৰে মোৰ হিয়াত আৰু নিদিব আঘাত উঠা প্ৰিয়ে উপহাস কৰিম মই তোমাকে প্ৰিয়ে তোমাৰ প্ৰেম পুষ্পাঞ্জলিৰ সৌৰভত মতলীয়া হৈ লৈ আহিছিলোঁ এদিন মই তোমাৰ কাষলৈ তুমিতো শংকৰৰ প্ৰাণ তুমি বিনে ত্ৰিলোচন নহয় সম্পূৰ্ণ আৰু দেৱী তুমিতো এই শংকৰকে কৰিলা আত্মহাৰা মই দেৱী এই শিৱৰ দুচকুত বাঢ়ি আহে কেৱল তোমাৰ প্ৰেমময় মধুৰ মূৰ্তি উপহাস নকৰিবা আৰু মোক উপহাস নহয় প্ৰিয়ে এইবোৰ অন্তৰৰ সৰল কথা দেৱী যিদিনাৰ পৰাই আহি তুমি এই শংকৰৰ হিয়াত থিত বিলাহী সিদিনাৰ পৰাই এই ভিক্ষাৰী শংকৰ উমা উমা বুলি তোমাতেই হলো আত্মহাৰা देखा देखा हरमोदन ईश्वर लीला निरंतरे नुरे डाकी
হরি হরি বোলা নিরন্তরে নরে ডাকি হরি হরি বোলা অন্ধকার দেখিতে দেখা নাই পোহৰৰ তিল মাত্ৰ শান্ত হচ্ছ অলপ সময়ৰ পাছতে তুমি সকলো প্ৰশ্নৰ উত্তৰ পাবা দেৱী যেতিয়াই তুমি মোৰ দুহাতেৰে নেত্ৰ ধৰিছিলা বৰি তেতিয়াই তোমাৰ দুহাতৰ তলুৱাৰ শ্বেত বাহিৰ হৈ মোৰ চকুৰ পতাত পৰিছিল আৰু মোৰ চকুৰ পৰাও শ্বেত নিৰ্গত হৈছিল দুই শ্বেতৰ সংমিশ্ৰণত মোৰ চকুৰ উত্তাপতে উত্তপ্ত হৈ মাটিত পৰাত এই পুৰুষৰ জন্ম হৈছে এই পুৰুষে অন্ধকাৰত জন্ম লাভ কৰিছে সেয়ে বিকৃত মূৰ্তি কৰিছে ধাৰণ বৎস আজিৰ পৰা তুমি জগতত অন্ধক নামেৰে হবা পৰিচিত কিন্তু এতিয়াও পোহৰৰ উন্মেষ ঘটা নাই কিয় মোৰ সন্মুখত এতিয়াও দেখা নাই কিয় সৃষ্টিকৰ্তা তুমি আমার দর্শন নাপাবা অন্ধ কারণ তুমি দৃষ্টিহীন উত্তেজিত নহবা সময়ত ইয়াৰ উপায় ওলাব দেৱী এই পুৰুষক তুমি পুত্ৰৰূপে পালন কৰিব লাগিব যোৱা দেৱী লৈ যোৱা পুত্ৰ কামাৰ পুত্ৰ